पहली मोहब्बत, पहली मोहब्बत है वो तो तू तेरे से तेरी खुशबू ना हो मैं काजु में पाइस लुई किंतु एटा प्रॉब्लम हो गल फ्रेंड्स ए इट प्रॉब्लम तो हम सर दिस इज द बिग प्रॉब्लम ना आके गया চাওঁচোন কি হয় এখনত পাওঁ নেকি হুইল লেন্স তো অনা নহলে মানে একে কম নহব গাড়ীবিলাক ৰোৱা নাই ৰখাই আছো বেয়া হৈ গ'ল আগৰ এখন গাড়ী আছে তাতে চাওঁ সুধি মেলি তাত পাওঁ দহ মিনিটহে লাগিব কৈছিলোঁ কাজিৰঙা এটুকাত মানুহ ৰবলৈও বেয়া পায় আৰু ভয় খায় ৰখাবলৈ কিন্তু আমাৰ এতিয়া হেল্পৰ দৰকাৰ হৈছিলে এতিয়া কি কৰিব উপায় নাই চাওঁচোন অলপ আগত কোনোবাই হেল্প কৰে নেকি নহ'লে আজি প্ৰগ্ৰেম কেঞ্চেল হ'ব আৰু কিমান দেৰি ইয়াত ফচি থাকিব লাগিব ঠিক নাই আৰু বি পজিটিভ হ'ব কোনোবাই আমাক হেল্প কৰিব চাওঁ কি হয় 20 মিনিটছ লেটাৰ থেংক গড ফাইনেলি এজন দাদা পাইছোঁ ইয়াত A few moments later. তাতো সুধি চালোঁ তাতো একো হেল্প নাই আৰু গাড়ীও এখন ৰোৱা নাই ইয়াতে আজি আমাৰ প্ৰগ্ৰেম কি হয় ক'ব নোৱাৰিছোঁ আৰু অহ আৰু এখন গাড়ী ৰখা দেখিছোঁ চাওঁগৈচোন বাৰু তাতকৈ কি হয় লেটছ চি ফাইনেলি চকা লাগিলে ছাৰে আমাক বহুত সহায় কৰিলে থেংক ইউ সো মাচ থেংক ইউ সো মাচ আপোনাৰ নাম প্ৰফুল্ল ছাৰ থেংক ইউ সো মাচ ভাল লাগিলে ছাৰে সহায় কৰিলে আমাক বহুত সহায় কৰিলে থেংক ইউ এতিয়া চকা চেঞ্জ কৰিবলৈ আহিছোঁ আছোঁ এইটো গেৰেজ ওচৰতে আছে এখন বিমলা একাডেমী আৰু আমাৰ দীপাংকৰ কৈছে ইয়াত চকা চেঞ্জ কৰিবলৈ আৰু আমাৰ এটা ভাল এক্সপিৰিয়েঞ্চ হৈ গ'ল আজি এনেকুৱা এক্সপিৰিয়েঞ্চ হ'বও লাগে ফ্ৰেণ্ডছ ফাইনেলি আমি গৈ পামগৈ আৰু চব পাম দেখুৱাম আপোনালোকক এতিয়া কৰি আছোঁ আমি টাইম মেনেজমেণ্ট বেগ বুলিছে দুটিকা মানে এইফালে টাইম মেনেজমেণ্ট হৈ আছে আৰু এইফালে আমি চাবলৈ আহিলোঁ এতিয়ালৈকে এক্সপিৰিয়েঞ্চ কেনেকুৱা লাগিলে ঠিক আছে ধুনীয়া বহুত ধুনীয়া ন ৰাস্তাত পদূলি লৈ মেলি চাই মেলি মানুহৰ কথা পাতি গাড়ী ৰখাই ৰখাই আমাৰ চবতকৈ ভাল এক্সপিৰিয়েঞ্চ আছে কিনো চাব কিনো গাড়ীখনৰ লগতে আমাৰ সকলোৰে এতিয়া হাৱা পানী সব অ'কে আছে বস আমি এতিয়া যাব লাগে আৰু আপোনালোকক ধুনীয়া ধুনীয়া জেগাবিলাক দেখাব লাগে গৈ আছোঁ তেজপুৰ হৈ ভূটানৰ দিশে এই সকলোবিলাক চাবলৈ পাব নেক্সট ভিডিঅ'ত চ' লগ পাম মোৰ নেক্সট ভিডিঅ'ত টিল এণ্ড ইউ টেক কেয়াৰ বাই বাই